নমস্কাৰ, মই জোনা কংকন স্বাগতম জনাইছো ইনিউজেনিলৈ। আৰু এই মুহূৰ্তত লৈ আহিছো এটা গুৰুত্বপূৰ্ণ খবৰ। বৰ্তমান সময়ত যি কোভিডৰ ভয়াৱহ পৰিস্থিতি, সেই ভয়াৱহ পৰিস্থিতিৰ মাজতে এক সুখৰ বতৰা কঢ়িয়াই আনিছে। সেই সুখৰ বতৰাটো হ'ল চাৰিটা দশক ধৰি বন্ধ হৈ থকা অৱস্থাৰ এটা বিমানবন্দৰ পুনৰ নতুন ৰূপত সজাই তোলা হৈছে, ৰূপচে বিমানবন্দৰ। আমি পুনৰ জনাইছোঁ ইনিউজেনি দৰ্শকসকলক এই মুহূৰ্তৰ এই গুৰুত্বপূৰ্ণ খবৰ। ধুবুৰী জিলাৰ যাতায়াতৰ ক্ষেত্ৰত নতুন এক সংযোজন। ধুবুৰীৰ পৰা এতিয়া বায়ুমণ্ডললৈও যাব পাৰিব, অন্য অন্য প্ৰান্তলৈ। আৰু চাৰিটা দশকৰ পাছত ন ৰূপত সাজু হৈছে ৰূপচি বিমানবন্দৰ। আৰু বিমানবন্দৰটো সাজু হোৱাৰ পিছতেই বৰ্তমান সময়ত সমগ্ৰ ধুবুৰী জিলাখনতেই আনন্দ উল্লাসৰ জোৱাৰ উঠিছে, ধুবুৰীবাসী উৎফুল্লিত হৈ পৰিছে। আৰু তাৰ লগে লগে বিভিন্নজনে প্ৰতিক্ৰিয়া ব্যক্ত কৰিছে, বিমানবন্দৰটো মুকলি হ'লে লাঘৱ হ'ব জিলাখনৰ বহু সমস্যা। এই মন্তব্য আগবঢ়ালে ই নিউজ এনিৰ আগত আজি বিশেষভাৱে এই ৰূপচি বিমানবন্দৰ প্ৰসংগত প্ৰতিক্ৰিয়া ব্যক্ত কৰিছে বিধায়ক নিজানুৰ ৰহমানে। গৌৰীপুৰৰ বিধায়কগৰাকীয়ে নিজৰ প্ৰতিক্ৰিয়া ব্যক্ত কৰিছে। আমি আপোনালোকক জনাই আছোঁ ই নিউজ এনিৰ দৰ্শকসকলক এই মুহূৰ্তৰ এই গুৰুত্বপূৰ্ণ খবৰ। ইতিমধ্যে চাৰিটা দশক ধৰি বন্ধ হৈ থকা ৰূপচি বিমানবন্দৰ বৰ্তমান সময়ত এখন যাত্ৰীবাহী বিমান এখন অনুশীলনৰ বাবে অৱতৰণ কৰাৰ পিছতে উৎফুল্লিত হৈ পৰিছে জিলাবাসী। আৰু বিভিন্ন মহলৰ আগত পূৰ্বতে দাবী জনাই আহিছিল, বিভিন্ন ৰাজনৈতিক অৰাজনৈতিক দলসমূহৰ দাবী আছিলে যে ৰূপচি বিমানবন্দৰটো পুনৰ মুকলি কৰিব লাগে। তাৰ পিছতেই বৰ্তমান সময়ত এই যি উৰাজাহাজখন, সেই উৰাজাহাজৰ অৱতৰণৰ পিছতেই স্বাভাৱিকতে উৎফুল্লিত হৈ পৰিছে। আৰু এই মুহূৰ্তত আমাৰ হাতত মন্তব্য আছে গৌৰীপুৰৰ বিধায়ক নিজানুৰ ৰহমানৰ। নিজানুৰ ৰহমানে এই সন্দৰ্ভত কি মন্তব্য ব্যক্ত কৰিলে আমি শুনাবলৈ বিচাৰিছোঁ ই নিউজ এনিৰ দৰ্শকসকলক। হয়, আমাৰ বহুদিনীয়া এটা প্ৰত্যাশা আছিলে, এইটো আজি পূৰণ হ'ব গৈ আছে। আমি 8 তাৰিখৰ পৰা যিহেতু অসামৰিক বিমান সেৱা আৰম্ভ হ'ব, মই কেন্দ্ৰীয় চৰকাৰক ধন্যবাদ দিম, লগতে আমাৰ স্থানীয় MP তৎপৰতাত কামটো যে আগবাঢ়িছিলে, লগতে BTC কৰ্তৃপক্ষৰো বহুত ডকুমেণ্টেলি কিছুমান কথা আছিলে, এই হিচাপত আজি এই বস্তুটো পূৰ্ণাংগ ৰূপ দিয়াত আহি আজি যে অসামৰিক বিমান চলাচল কৰিব গোটেই ধুবুৰীবাসী ৰাইজৰ লগতে অসমবাসীয়ে উৎফুল্লিত হৈছে। এইটো এছিয়াৰ ভিতৰত এখন অন্যতম এয়াৰপৰ্ট আছিলে, আমিও মানে উৎফুল্লিত হৈছোঁ। আৰু আমি এইখিনি অৰ্থনৈতিকভাৱে আমাৰ এই অঞ্চলটো বহুত গুণে আগবাঢ়ি যাব। আৰু সময়ৰ যিখিনি আজিৰ দিনত মানুহখিনি সময় মানে অপচয় কৰিব নখোজে, এইখিনি আমাৰ বহুত লাঘৱ হ'ব না। পশ্চিম অসমৰ আমাৰ এটা অৰ্থনৈতিকভাৱে আমাৰ বহুত এটা পৰিৱৰ্তন আহিব। আৰু আমাৰ যেনেকুৱা আমাৰ নিয়াৰেষ্ট এয়াৰপৰ্ট আছিলে বাগডোকৰা, ধুবুৰী জিলাৰ পৰা ওচৰত, গুৱাহাটীৰ পৰা ডিষ্টেঞ্চটো কম ডিষ্টেঞ্চৰ ভিতৰত, তথাপি আমাৰ ৰূপচি এয়াৰপৰ্ট হোৱাৰ লগে লগে আমাৰ যিখিনি ব্যৱসায়ী কৰা মানুহখিনি কলিকতাৰ লগত যিখিনি আমাৰ সম্পৰ্ক খুব সঘনে, আৰু গুৱাহাটীৰ লগত খুব মানে কম সময়ৰ ভিতৰত আমি যোগাযোগ স্থাপন কৰিব পাৰিম। আৰু স্থানীয় আজিকালি বহুত আমাৰ ল'ৰা ছোৱালী বাহিৰত পঢ়া শুনা কৰে, আৰু মেডিকেল ট্ৰিটমেণ্টৰ কাৰণে কলকাতাত যিখিনি পেচেণ্টবিলাকৰ আত্মীয় সঘনে অহা যোৱা কৰা ট্ৰেইনেদি যিমান কষ্ট হয়, এই এয়াৰপৰ্টে আমাৰ বহুতখিনি সমস্যাৰ সমাধান কৰিব। মানে আমাৰ এইটো কেন্দ্ৰীয় চৰকাৰৰ অধীনত এই স্কিমটো চলি আছিলে, আমাৰ তেনেকুৱা মানে ইনভলভমেণ্ট আছিল বুলি ক'লে বেছিকৈ কোৱা হ'ব। আমাৰ আনুষাংগিকভাৱে যিখিনি তাত আমাৰ ইলেক্ট্ৰিফিকেশ্যনৰ কাম, এইখিনিত আমিহে অলপ হেল্প কৰিছোঁ। বাকী এইটো আগৰ পৰাই ইয়াৰ এয়াৰপৰ্ট চলি আছিলে, আৰু এইটো যে পুনৰ্জীৱিত হৈছে, আমি গৌৰীপুৰবাসী ৰাইজে আমি কেন্দ্ৰীয় চৰকাৰক আৰু আমাৰ স্থানীয় MPক আমি ধন্যবাদ দিছোঁ।